পুনৰ জেৰাৰ সন্মুখীন হ'ব দুৰ্নীতিগ্ৰস্ত ACS সুকন্যা বৰা বিভাগীয় অনুমতি অবিহনেই সুকন্যাৰ বিদেশ ভ্ৰমণৰ তথ্য পূৰ্বৰ জেৰাৰ তথ্য লুকুৱা সুকন্যাক এইবাৰ কাৰাগাৰতে জেৰা চলাব তদন্তকাৰী বিষয়াই ঘোষ লৈ পুনৰ গ্ৰেপ্তাৰ চৰকাৰী বিষয়া দুৰ্নীতি নিবাৰকৰ জালত দক্ষিণ শালমাৰা মানকাছৰ জিলা পৰিষদৰ উপ কাৰ্যবাহী বিষয়া চৰকাৰী আঁচনি ৰূপায়ণৰ নামত দুৰ্নীতিগ্ৰস্ত বিষয়াজনে লৈছিল উৎকোচ খন্তেক পাছতে আদালতত হাজিৰ কৰোৱা হ'ব প্ৰবঞ্চক মানক চলিহাক মানসৰ বিৰুদ্ধে গোচৰ তৰিব প্ৰয়াত শৰীৰ চৰ্চাবিদ সিদ্ধাৰ্থ বৰগোহাঁইৰ পিতৃয়ে ৰহস্যজনক দুৰ্ঘটনাত মৃত্যুক সাৱতিছিল সিদ্ধাৰ্থ বৰগোহাঁই ঝাৰখণ্ড বিধানসভাত আস্থা ভোটত জয়ী মুখ্যমন্ত্ৰী চম্পাই চোৰেন 47টা ভোট লাভ চম্পাই চোৰেনৰ বিৰোধীৰ পক্ষত 29টা ভোট 2 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী হিচাপে শপত লৈছিল চম্পাই চোৰেনে ৰাজ্যপালৰ ভাষণৰ পিছত আজি দিনটোৰ বাবে স্থগিত বিধানসভাৰ কাম কাজ কাইলৈ পুনৰ 9:30 বজাত আৰম্ভ হ'ব দ্বিতীয় দিনৰ কাৰ্যসূচী বিৰোধীৰ প্ৰতিবাদৰ বাবে 1 মিনিটতে ভাষণ সামৰিলে ৰাজ্যপালে